আপোনালোকে যদি যোৱা লোকসভা ইলেকশ্যন চাই, প্ৰত্যেকটো সংখ্যালঘু সমষ্টিতে আমি 30-40 হাজাৰ ভোট পাইছোঁ প্ৰত্যেকটোত। য'ত 100% সংখ্যালঘু লোক আছে তাতো আমি 30-40 হাজাৰ ভোট পাইছোঁ। যদি আপুনি যিমানটা সংখ্যালঘু সমষ্টি চায়, ক'ৰবাত 20, ক'ৰবাত 30, ক'ৰবাত 40, যিটো আগতে আমি কেতিয়াও নাপাইছিলোঁ। কাৰণ সংখ্যালঘু মানুহে অৰুণোদয় আঁচনি পাই আছে, এতিয়া মহিলা আত্মসহায়ক গোটক আমি 10,000 টকা কৈ দিম, টোটেল 30 লাখ মহিলাই পাব, তাৰতো প্ৰায় 7 লাখ সংখ্যালঘু মহিলা। গতিকে অসম চৰকাৰৰ যি আঁচনি আমি হাতত লৈছোঁ তাত সংখ্যালঘু লোকসকল উপকৃত হৈছে। কিন্তু তাৰ লগত আমি আগতে কৈছোঁ যে আমি তুষ্টিকৰণ নকৰোঁ, সেইকাৰণে কোনোবাই যদি VGR PGRত আছে তাৰ উচ্ছেদো হৈছে। গতিকে আমাৰ কথাটো হ'ল যে আমি আৰু সেই হিচাপত শিলখাগত অসমীয়া মানুহ আছে, তেওঁলোকো উচ্ছেদ হৈছে। গতিকে আমি নীতি নিয়মটো আমি মানি চলিছোঁ। যদি কাজিৰঙাত কোনোবাই মাটি দখল কৰিছে এইটো উচ্ছেদ হৈছে, কিন্তু সেইবুলি কোনোবা জেগাত হস্পিটেল বনোৱা, এম্বুলেঞ্চ পঠোৱা, নিযুতময়না আঁচনি দিয়া, অৰুণোদয় আঁচনি দিয়া, তাত আমি কাকো অৱহেলা কৰা নাই। সেইকাৰণে আমাৰ বেনিফিচিয়াৰী সংখ্যাগৰিষ্ঠ জেগাত আমাৰ যিমান বেনিফিচিয়াৰী আছে, সংখ্যালঘিষ্ঠ জেগাতো আমাৰ সিমানেই বেনিফিচিয়াৰী আছে। কিন্তু আমি বহুত এগ্ৰেছিভলি যোৱা নাই কাৰণে আমি ভোট পোৱা নাই। কিন্তু আজিও যদি আমি সিদ্ধান্ত লওঁ যে নহয় আমি এগ্ৰেছিভলি ভোট খুজিম, তে মই ভাবোঁ যে আমি বহুত সমষ্টিত জিকিব পাৰোঁ। আমি ধৰি লৈছোঁ যে এইবাৰ আমি ঢিঙত ভাল কৰি ৰূপহীত আমি ভাল কৰি ইলেকশ্যন খেলিম, চামুগুৰিত খেলিম, লাহৰীঘাটত খেলিম, পূব গোৱালপাৰাত খেলিম, আমি চাউথ কৰিমগঞ্জত খেলিম আৰু নৰ্থ কৰিমগঞ্জত খেলিম। এইকেইটা সংখ্যালঘু সমষ্টিত আমি ভাল কৰি ইলেকশ্যন খেলিম আৰু তাৰ কাৰণে ইতিমধ্যে আমাৰ এক্টিভিটি ষ্টাৰ্ট হৈ গৈছে। আপোনালোকে যদি যোৱা লোকসভা ইলেকশ্যন চাই, প্ৰত্যেকটো সংখ্যালঘু সমষ্টিতে আমি 30-40 হাজাৰ ভোট পাইছোঁ প্ৰত্যেকটোত। য'ত 100% সংখ্যালঘু লোক আছে তাতো আমি 30-40 হাজাৰ ভোট পাইছোঁ। যদি আপুনি যিমানটা সংখ্যালঘু সমষ্টি চায়, ক'ৰবাত 20, ক'ৰবাত 30, ক'ৰবাত 40, যিটো আগতে আমি কেতিয়াও নাপাইছিলোঁ। কাৰণ সংখ্যালঘু মানুহে অৰুণোদয় আঁচনি পাই আছে, এতিয়া মহিলা আত্মসহায়ক গোটক আমি 10,000 টকা কৈ দিম, টোটেল 30 লাখ মহিলাই পাব, তাৰতো প্ৰায় 7 লাখ সংখ্যালঘু মহিলা। গতিকে অসম চৰকাৰৰ যি আঁচনি আমি হাতত লৈছোঁ তাত সংখ্যালঘু লোকসকল উপকৃত হৈছে। কিন্তু তাৰ লগত আমি আগতে কৈছোঁ যে আমি তুষ্টিকৰণ নকৰোঁ, সেইকাৰণে কোনোবাই যদি VGR PGRত আছে তাৰ উচ্ছেদো হৈছে। গতিকে আমাৰ কথাটো হ'ল যে আমি আৰু সেই হিচাপত শিলখাগত অসমীয়া মানুহ আছে, তেওঁলোকো উচ্ছেদ হৈছে। গতিকে আমি নীতি নিয়মটো আমি মানি চলিছোঁ। যদি কাজিৰঙাত কোনোবাই মাটি দখল কৰিছে এইটো উচ্ছেদ হৈছে, কিন্তু সেইবুলি কোনোবা জেগাত হস্পিটেল বনোৱা, এম্বুলেঞ্চ পঠোৱা, নিযুতময়না আঁচনি দিয়া, অৰুণোদয় আঁচনি দিয়া, তাত আমি কাকো অৱহেলা কৰা নাই। সেইকাৰণে আমাৰ বেনিফিচিয়াৰী সংখ্যাগৰিষ্ঠ জেগাত আমাৰ যিমান বেনিফিচিয়াৰী আছে, সংখ্যালঘিষ্ঠ জেগাতো আমাৰ সিমানেই বেনিফিচিয়াৰী আছে। কিন্তু আমি বহুত এগ্ৰেছিভলি যোৱা নাই কাৰণে আমি ভোট পোৱা নাই। কিন্তু আজিও যদি আমি সিদ্ধান্ত লওঁ যে নহয় আমি এগ্ৰেছিভলি ভোট খুজিম, তে মই ভাবোঁ যে আমি বহুত সমষ্টিত জিকিব পাৰোঁ। আমি ধৰি লৈছোঁ যে এইবাৰ আমি ঢিঙত ভাল কৰি ৰূপহীত আমি ভাল কৰি ইলেকশ্যন খেলিম, চামুগুৰিত খেলিম, লাহৰীঘাটত খেলিম, পূব গোৱালপাৰাত খেলিম, আমি চাউথ কৰিমগঞ্জত খেলিম আৰু নৰ্থ কৰিমগঞ্জত খেলিম। এইকেইটা সংখ্যালঘু সমষ্টিত আমি ভাল কৰি ইলেকশ্যন খেলিম আৰু তাৰ কাৰণে ইতিমধ্যে আমাৰ এক্টিভিটি ষ্টাৰ্ট হৈ গৈছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।